আমার বিয়া, আমার দুটার বিয়া, আমার সপোন আছিল। হয়, সুমি বৰাৰ বহুতো সপোন আছিল। কোটি কোটি টকা খৰচ কৰি উদয়পুৰৰ ফাইভ ষ্টাৰত ডেষ্টিনেশ্যন ৱেডিং পতাৰ সপোন। বলিউডৰ ডিজাইনাৰ মনীষ মালহোত্ৰাৰ ডিজাইনেৰে 18 লাখ টকীয়া লেহেংগা পিন্ধাৰ সপোন। সপোন দেখিছিল সুমিৰ স্বামী তাৰ্কিক বৰায়ো। সপোন আছিল বাগানৰ মালিক হোৱাৰ। সপোন আছিল সুমিৰ ভাতৃ ৰাজীৱ বৰাৰো, ঔষধ কোম্পানীৰ মালিক হোৱাৰ সপোন। এই সপোন পূৰাবলৈ প্ৰয়োজন আছিল বৃহৎ সংখ্যক ধনৰ। দে ভগৱান ফুলাই দে, কপালখন আমাৰ ফুলাই দে। পিছে ভগৱানে তেওঁলোকৰ প্ৰাৰ্থনা নুশুনিলে। প্ৰাৰ্থনা শুনিলে এজন প্ৰবঞ্চকে, নাম বিশাল ফুকন। বিশালৰ লগত লগ লাগি ট্ৰেডিং কেলেংকাৰীৰ জৰিয়তে এই চক্ৰটোৱে সংগ্ৰহ কৰিলে প্ৰচুৰ পৰিমাণৰ ধন। কেইদিনমানৰ ভিতৰতে চক্ৰটো হৈ পৰিল কোটিপতি। সংগ দিলে অসমৰ বহু অভিনেতা অভিনেত্ৰী আৰু গায়ক গায়িকাই। সুমিৰ মৰমক নেওচা দিব নোৱাৰি উদয়পুৰৰ বিয়াত উপস্থিত থাকিল অসমৰ বহু চেলিব্ৰিটি। পাতি লোৱা ভায়েক বিশালে বায়েকৰ বিয়াত উৰুৱালে কোটি কোটি টকা। এয়াহে পাতি লোৱা বায়েকৰ প্ৰতি ভায়েকৰ হিয়া দিয়া নিয়া। পিছে এওঁলোকৰ উন্নতিত কাৰোবাৰ যেন নজৰ লাগিল। এটা এটাকৈ উন্মোচিত হ'বলৈ ধৰিলে প্ৰবঞ্চনাৰ 101 কাহিনী। সুমি পলাতক, তাৰ্কিক পলাতক, পলাতক নহয়, ৰাইজৰ ধন আত্মসাত কৰি সপোন সাৰ্থক হোৱাৰ আনন্দত কোনোবা চেলিব্ৰিটিৰ ঘৰত আত্মগোপন।